এক পথ দুৰ্ঘটনাত মৃত্যুক আঁকোৱালি লৈছিল জনপ্ৰিয় অভিনেতা ৰাজীৱ ৰাজনিশৰ অকাল বিয়োকে সকলোকে কন্দুৱাই থৈ গৈছে শ্বুটিংস্থলীৰ পৰা ঘৰলৈ উভতাৰ পথত দুৰ্ঘটনাত পতিত হয় জনপ্ৰিয় অভিনেতা ৰাজীৱ ৰাশ নিশ বৰ্তমান সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে তেখেতৰ কেইটামান ভিডিঅ' ক্লিপ বলকচোন ভিডিঅ' ক্লিপত চাওঁ যিকেইটা ভিডিঅ' দেখিলে আপোনাৰো চকু পানী ওলাব আপোনালোকে ভিডিঅ' ক্লিপটো দেখি আপোনালোকে অনুমান কৰিব পাৰিছে তেওঁ অভিনেতাজন জীৱ জন্তু কিমান যে ভাল পায় হয় শ্বুটিংস্থলীৰ পৰাই এনেকৈ এনেকৈয়ে ভিডিঅ' আকাৰে শ্বুটিঙৰ আঁৰৰ দৃশ্যবোৰ দেখুৱাবলৈ চেষ্টা কৰিছিল ৰাজীৱ ৰাজনীশে তেখেতে মৃত্যুৰ পূৰ্বে কিছু কথা কৈ গৈছে শ্বুটিঙৰ আঁৰৰ আৰু কি দেখুৱাইছিল ৰাজীৱ ৰাজনীশে আহকচোন আহকচোন আমাৰ এই ভিডিঅ'টোৰ জৰিয়তে চাওঁ বলক তেখেতৰ মৃত্যুত এতিয়া সমগ্ৰ অসমবাসীৰ চাৰিওফালে ছায়া হৈছে কোনেও ভবা নাছিল এনেকুৱা হ'ব বুলি দুদিন আগতে দুদিন আগতে তেওঁ শ্বুটিং কৰি আছিল ধাৰাবাহিকত অভিনেতা এইজন অভিনেতাই ইমান সোনকালে আমাক এৰি গুচি যাব বুলি ত' ভি মোৰ ভিডিঅ'টো ইমানতে আছিলে তো আশা কৰোঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চালে ত' ঠিক আছে তেতিয়ালৈ বাই বাই নতুন এটা ভিডিঅ'লৈ লগ পাম